ডকাইতি কাণ্ডৰ পিছত এবাৰ গুৱাহাটী মহানগৰীৰ ভূ মাফিয়াৰ দপদপনিৰ খবৰ। হাওকুচিত ভূ মাফিয়াৰ দপদপনি চলাইছে এটা পৰিয়ালক টার্গেট কৰি লৈ এবিঘা মাটিৰ বাবে বেয়াকৈ মাৰধৰ কৰিছে আৰু নিশা সংঘটিত হৈছিল এই ঘটনা। নিশা ভূ মাফিয়াৰ আক্ৰমণত মহিলাসহ আহত হল এটা পৰিয়ালৰ আঠজনকৈ লোক, তেওঁলোকক চিকিৎসা প্ৰদান কৰা হৈছে। নিশা প্ৰায় একমান বজাৰ পিছত আচলতে এই ঘটনা ঘটিছিল য'ত এবিঘা মাটি দাস পৰিয়ালৰ, একবিঘা মাটি কেন্দ্ৰ কৰি ভূ মাফিয়াৰ তাত চকু আছিল। ভূ মাফিয়াৰ ভেৰনীয়া গুণ্ডাই আহি আক্ৰমণ কৰে পৰিয়ালটোৰ প্ৰতিগৰাকী সদস্যক। ইফালে পুৱাৰ ভাগত গুৱাহাটীৰ বশিষ্ঠ নৈৰ পৰা উদ্ধাৰ কৰা হৈছিল পৰিয়ালটোৰ চাৰিখনকৈ বাহন। নিশা সেই ঘটনা ঘটি যোৱাৰ পিছত আৰক্ষীক খবৰ দিয়া হৈছিল, আনকি আৰক্ষী তাত উপস্থিত হৈছিল, কিন্তু পুৱাৰ ভাগৰে পৰা যিহেতু আন এটা স্থানত সেই বাহন চাৰিখন উদ্ধাৰ কৰা হৈছিল, চাঞ্চল্যৰ সৃষ্টি হৈছিল যথেষ্ট দাস পৰিয়ালৰ এইকেইখন বাহন বুলি পিছত তথ্য আমাৰ সাংবাদিকে লাভ কৰিলে। স্থানীয় ৰাইজ অৱগত হল যে ভূ মাফিয়াৰ দপদপনি চলাৰ পিছত আৰক্ষী ঘটনাস্থলীৰ পৰা হয়তো যোৱাৰ পিছত সেই বাহনকেইখন ভূ মাফিয়াৰ এই ভেৰনীয়া বাহিনীয়ে আহি তাত পেলাই থৈ গ'ল, নৈত পেলাই থৈ গ'ল, বশিষ্ঠ নৈত পেলাই থৈ গ'ল। গুণ্ডা বাহিনীয়ে পৰিয়ালটোৰ বাহনকেইখন বশিষ্ঠ নৈ পেলাই থৈ গৈছিল আৰু পুৱাৰ ভাগৰে পৰা বিভিন্নজনে সন্দেহ কৰিছিল যে এয়া হয়তো চুৰি বাইক হ'ব পাৰে, চুৰি কৰাৰ উদ্দেশ্যৰে হয়তো কোনোবাই বাইকখন পেলাই থৈ গৈছে। কিন্তু পিছত কথাৰ উৰ ওলাল বা উৰহি গছৰ উৰ ওলাল যে আচলতে তাত ভূ মাফিয়াৰ দপদপনি কি পৰ্যায়ত চলিছে। মাটিৰ বাবে ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিবলৈ কুণ্ঠাবোধ কৰা নাই ভূ মাফিয়াই। বৰ্তমান আহত লোকসকলক চিকিৎসা প্ৰদান কৰা গৈছে। আহতসকলৰ ভাষ্য আমি আগবঢ়াম এক্সক্লুচিভ খবৰ। এই মুহূৰ্তত আমি ভাষ্য লাভ কৰিছোঁ। আমাৰ সাংবাদিকে কথা পাতিছিল পৰিয়ালৰ লোকৰ সৈতে, কি ধৰণে চাবুকেৰে আক্ৰমণ কৰা হৈছিল গোটেইখিনি কথা বিৱৰি কৈছে আৰু কাৰ প্ৰতি সন্দেহৰ আঙুলি, এই গোটেইবোৰ কথা কিছু চাঞ্চল্যকৰ অভিযোগ এই ভুক্তভোগী পৰিয়ালটোৱে উত্থাপন কৰিছে। পাৰিলে তো মই কালি জীৱন বচাওঁ নিচিনা আৰু, নহ'লে মাৰিয়ে পেলাই আমাক। অঁ, পিষ্টল শিকিলে দেখা নাই, পিষ্টলটো দেখা নাই বাৰু, এইটো মিছা কথা নকওঁ। হেৰি অমৰ জ্যোতি কাকতি পুটপুচ নাই, একদম বাইক গিলা গোটেই ভাঙিলা, গোটেই বাইককেইখন ভাঙিলা, ভাঙিটো এইদান একেবাৰে মানুহ মাৰবা চুৰু কৰিলা। এ বাবা আছে আইছে দে চল্লিছজনমান কিজানে মোকো মাৰিছে ঘূৰে ঘূৰে, এটা বোৱাৰীটো পথাৰে পথাৰে খেদি খেদি মাৰছে একদম। সেইগিলা আৰু অত্যাচাৰ কৰে না, কিবা আছে এটা ভাল হিচাপত যা এনেকুৱা বাইকগিলা আনি আনি আৰু নদীত পেলাই দিছে পুলিচে ৰাতিপুৱা বোলে উঠাই লৈ গৈছে। যিকেইটা পুলিচৰ তাতে আমি গৈছিল মানে, সেইকেইটা পুলিচে কি কৰিছে মানে কি বুলি কয়, যিকেইটা মানে মানুহৰ লগত মানে গণ্ডগোল লাগিছে আৰু তেখেতসকলক চেলুট কৰিছে জানেনে, পুলিচ কেইটাই অভিযোগ কেইবাটাও আছে আৰু এই মুহূৰ্তত আমি সংযুক্ত হ'ম আমাৰ বশিষ্ঠ সাংবাদিক উৎপল হালৰ সৈতে। উৎপল, হাওকুচিৰ যি ঘটনা, ইয়াৰ পূৰ্বে ৰিহাবাৰীত তেনেকুৱা এটা ঘটনা ঘটিছিল য'ত প্ৰায় 50 জনীয়া দুৰ্বৃত্তৰ দল এটাই আহি, আমি পিছত গম পাইছিলোঁ যে মাটিবাৰী কেন্দ্ৰিক কিবা এটা সংঘাত আছিল, সেই দুৰ্বৃত্তৰ দলে আহি ৰিহাবাৰীত উৎপাত চলাইছিল, এখন ফাৰ্নিচাৰ দোকানত ফাৰ্নিচাৰ লৈ গৈছিল। সেই ঘটনাৰ কি হ'ল আমি গম নাপাওঁ, কিন্তু তাৰপিছত আকৌ এবাৰ ভূ মাফিয়াৰ দপদপনি। হাওকুচিত যি ঘটনা ঘটিল, মহিলাগৰাকীয়ে কৈছে যে আৰক্ষীয়ে কাৰোবাক চেলুট কৰিছে, এটা অভিযোগ এগৰাকী ভুক্তভোগীৰ। উৎপলে সম্ভৱতঃ শুনা নাই, উৎপল মই পুনৰ প্ৰশ্নটো কৰিম। উৎপল, যি ধৰণে হাওকুচিৰ ঘটনাটো ঘটিল, হাওকুচিত ভূ মাফিয়াই দপদপনি চলাইছে পৰিয়ালটোৱে বিৱৰি কৈছে, মহিলাগৰাকীয়ে কৈছে কি ধৰণে গুৰিয়াইছে, লঠিয়াইছে, কি ধৰণে আক্ৰমণ কৰিছে, এগৰাকী বোৱাৰী কি ধৰণে আক্ৰমণ কৰিছে, গোটেইখিনি কথা ভুক্তভোগী পৰিয়ালটোৱে বিৱৰি কৈছে কি হৈছিল, আৰক্ষীৰ ভূমিকাৰ ওপৰতো কিছু সন্দেহ তেওঁলোকে সন্দেহৰ আঙুলি টোৱাইছে। বিভিন্ন স্থানত এটা কুঁৱা দেখিবলৈ পাব, নাদৰ সমীপত এতিয়াও কেইবাখনো চেয়াৰ পৰি আছে, সমান্তৰালভাৱে কেইবাখনো টেবুল পৰি আছে। এই ভূমিডোখৰা আছিলে দাস পাৰি পৰিয়ালটো, আৰু দাস পাৰি পৰিয়ালটো প্ৰত্যেক দিনা যাতে এই যি বাসগৃহ আছে তৰচাই বাসগৃহ সম্ভৱ দেখুৱাব, এই বাসগৃহটো তেখেতসকলে ভাগ কৰিছিলে আৰু নিশাৰ ভাগত তেখেতসকলে পৰিয়ালটো আছিলে আঠজনীয়া পৰিয়ালটো,
নিশা এক বাজি তিন মিনিটৰ পৰা দুই বজাৰ ভিতৰত প্ৰায় চল্লিশৰ পৰা ষাঠিজনী এটা দল প্ৰৱেশ কৰিছিলে আৰু দুৰ্বৃত্তৰ দল প্ৰৱেশ কৰি অসংখ্যে তেখেতসকলক মাৰপিট আৰম্ভ কৰিছিলে আৰু সেই মাৰপিটত কিন্তু তেখেতৰ যি পত্নী আছে মাতৃ আছে ভগ্নী আছে সকলোৱে কিন্তু আঘাতপ্ৰাপ্ত হৈছে আৰু তেখেতসকলক কি ধৰণে তালিবান তালিবান চিনেমাৰ যিদৰে দেখুওৱা দেখুওৱা হয় ঠিক তেনেকুৱা ধৰণৰ চাপ বহি আছে সেই দৃশ্য আমি সংগ্ৰহ কৰিছিলো এতিয়া চোৱা যায় গুৱাহাটী মহানগৰী দিছপুৰ থানাৰ অধীনত এনেদৰে এতিয়া মোৰ আপোনাৰ দপদপন হিচাপে যোৱাকালিৰ দিনটো জনস্ব বাবাকটি উপাধি তেখেতসকলে ভয় ভাবুক দিছিলে যে মাটিখিনি তেখেতসকলে এৰি দিব লাগে নহ'লে তেখেতসকলৰ ওচৰত ব্যৱস্থা ল'ব সেই জনস্বাপতিৰ নাম তেখেতসকলে সংস্থাভাৱে উল্লেখ কৰিছে তেখেতসকলে পূৰ্বে কিন্তু আদাগুদাম থানা আছে আদাগুদাম আৰক্ষী তেখেতসকলে এজাহাৰ দাখিল কৰিছিলে কিন্তু এজাহাৰত কিন্তু কোনো ধৰণৰ গুৰুত্ব লোৱা নাছিলে যোৱাকালি নিশা প্ৰায় ডেৰ বজাত তেখেতসকলে প্ৰৱেশ কৰিছিলে আৰু পৰিয়ালৰ চাৰিজনক সদস্যক তেখেতসকলে মাটিৰ দালালৰ বিৰুদ্ধে বা এই গোটেই ভূ মাফিয়া এনেকুৱা ধৰণৰ দুৰ্বৃত্তৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত কঠোৰ ব্যৱস্থা ল'বলৈ আৰক্ষী কোৱা হৈছে কিন্তু তাৰ পিছতো কাৰ ভুলৰ বাবে ইমান সাহস ভূ মাফিয়াৰ যে নিশা গৈ এঘৰত উৎপাত চলাই নিশা গৈ এটা পৰিয়ালৰ লোকৰ ওপৰত মাৰপিট কৰে মাৰধৰ কৰে আৰু তাৰ পিছত বাইক আনি ক্ষতিগ্ৰস্ত কৰি পেলাই দিয়ে ইমান সাহসৰ পৰা পালে আৰক্ষীৰ ভূমিকাৰ ওপৰত পৰিয়ালৰ কিছু লোকে হয়তো সন্দেহ সৃষ্টি কৰিছে সন্দেহৰ আঙুলি টোৱাইছে আৰু এই গোটেই ঘটনাটো কিন্তু এতিয়া নিশ্চয়কৈ ভালদৰে তদন্ত হোৱাৰ প্ৰয়োজন আছে কেনেকৈ ভুক্তভোগী হৈছে এই পৰিয়ালটো পুনৰ সংযুক্ত হ'বলৈ চেষ্টা কৰি আছোঁ আমাৰ সাংবাদিকৰ সৈতে আৰু এই যি ঘটনা পৰিয়ালটোৰ চাৰিখনকৈ বাহন প্ৰথমতে ৰাতিপুৱাতে আমি পুৱাৰ আমাৰ বাতৰিতে আমি খবৰ আমি পোনপ্ৰথমে আমি দৰ্শকলৈ লৈ আনিছিলোঁ যে চাৰিখনকৈ বাইক উদ্ধাৰ হৈছিল তাত ৰহস্যৰ গোন্ধ সকলোৱে পাইছিল প্ৰথমে সন্দেহ কৰা হৈছিল যে হয়তো চুৰি বাইক হ'ব পাৰে যিহেতু চাৰিখনকৈ তাৰ ভিতৰত দুখন বিলাসী বাইকো আছে দামী বাইকো আছে দুখন আৰু সেই বাহনকেইখন বশিষ্ঠ নৈত উদ্ধাৰ কৰা হৈছিল সকলোৱে প্ৰথমে ভাবিছিল দেখাৰ মাত্ৰকে যে এয়া হয়তো চুৰি বাইক হ'ব পাৰে কিন্তু তাৰ পিছত ওলাল উৰহি গছৰ ওৰ সেয়া আচলতে চুৰি বাইক নহয় সেয়া এই দাস পৰিয়ালৰ ভাই ককায়েকৰ এই বাইককেইখন আছিল যি ভূ মাফিয়াই টানি চোচৰাই নি ক্ষতিগ্ৰস্ত কৰি সেই বাইকসমূহ ক্ষতবিক্ষত কৰি পেলাই থৈ দিছে পেলাই গৈছে অৰ্থাৎ নিজৰ প্ৰভাৱ দেখুৱাইছে নিজৰ শক্তি প্ৰদৰ্শন কৰিছে ভয় দেখুৱাইছে ভীতিগ্ৰস্ত কৰিছে এই পৰিয়ালটোক উৎপল হালৈ আপোনাৰ ওচৰলৈ পুনৰবাৰ আহিম উৎপল যি ধৰণে আপুনি কৈছে যে প্ৰায় এবিঘামান মাটি আছে এবিঘা মাটিৰ অৰ্থাৎ স্বত্বাধিকাৰী এই দাস পৰিয়াল আৰু কি ধৰণে তেওঁলোকক ভূ মাফিয়াই জুৰুলা কৰিছিল ইয়াৰ পূৰ্বেও কিবা তেনেকুৱা তেওঁলোকক সকিয়নি দিছিল নেকি লেখাৰ উপাধি আন এগৰাকী লোকে তেখেতৰ ওচৰত বিক্ৰী কৰা বুলি কৈছিলে কিন্তু তেখেতসকলে দিনৰ প্ৰত্যেক দিনৰ দৰে এই বাসগৃহটোত আছিলে আৰু দিনৰ ভাগত তেখেতসকলে যদিহে তেনেকুৱা ঘটনা সংঘটিত হৈছিলে বা তেনেধৰণৰ কাৰুকাৰ্য হৈছিলে বা তেখেতসকলে দিনৰ ভাগত মীমাংসা কৰিব লাগিছিলে তাৰ বিপৰীতে নিশা ডেৰ বজাৰ পৰা দুই বজাত কিয় প্ৰৱেশ কৰিলে তাক লৈ তেখেতসকলে প্ৰশ্ন উত্থাপন কৰিছে আৰু কিছু কথা তেখেতসকলে কৈছে প্ৰথমতে পৰিয়ালৰ আঠজন লোককে বেয়াকৈ মাৰপিট কৰিছিলে মাৰপিট কৰাৰ পিছত পৰিয়ালৰ আঠজন সদস্য এই স্থানৰ পৰা তেখেতসকল ওলাই গৈছিলে তাৰে পৰৱৰ্তী পৰ্যায়ত বাইককেইখন এই স্থানৰ পৰা যি চোকা ৰদ লৈ আহিছিলে বা চাবুক লৈ আহিছিলে চাবুকৰে কোবাইছিলে বাইক বাহনকেইখনত কোবাই এই পথেৰে চুচুৰাই লৈ গৈছিলে নদীখনলৈকে যদিও সম্ভৱ হয় এই মুহূৰ্তত সঠিক ঠাই দেখুৱাইছে এই বাহনখন এই পথেৰে চুচুৰাই লৈ গৈছিলে নৈলৈকে আৰু এই নৈলৈকে লৈ গৈ তাত পেলাই দিয়া হৈছিলে আৰু ৰাতিপুৱাৰ ভাগত যেতিয়া আমি সংবাদ সংগ্ৰহ কৰিবলৈ আহিছিলো সেই সময়ত ইয়াৰ স্থানীয় লোক বা আৰক্ষী উচ্চপদস্থ বিষয়া হিমাংশু দাস ডাঙৰীয়া উপস্থিত হৈছিলে তেতিয়া হিমাংশু দাস ডাঙৰীয়া কৈছিলে যে এয়া চুৰিকাণ্ডৰ লগত জড়িত হ'ব পাৰে বা চুৰি বাইক উদ্ধাৰ হ'ব পাৰে গুৱাহাটী মহানগৰীত হয়তো তেখেতসকলে কোনো স্থানত বিক্ৰী কৰিব পৰা নাই তাৰ পৰিপ্ৰেক্ষিতত হৈছে ইয়াতে নদীত পেলাই দি গৈছিলে পৰৱৰ্তী পৰ্যায়ত যেতিয়া আমি খবৰ ৰাখিলোঁ বা দৃষ্টি নিবদ্ধ ৰাখিলোঁ গোটেই বিষয়টোৰ ওপৰত তেতিয়া আমি তাৰ ওচৰ চুবুৰীয়া সুধিলোঁ বা বাহনকেইখন দেখি যিহেতু ক্ষত বিক্ষত হৈ আছে যদিহে চুৰি বাইক হ'লে হয় তেতিয়াহ'লে লগ ভঙা থাকিল হয় তাৰ পৰিৱৰ্তে কিন্তু টেংকি ভঙা আছিলে বাহন দুখন বাহনত চাবি লাগি আছিলে তেতিয়া আমি গম পালোঁ যে ইয়াত নিশ্চয় কোনো এক ঘটনাৰ ৰহস্য সৃষ্টি হ'ব পাৰে বা কোনো ঘটনা জড়িত হৈ আছে তাৰে পৰৱৰ্তী পৰ্যায়ত যেতিয়া আমি যোগাযোগ কৰিলোঁ এই স্থানৰে যি বাসিন্দা আছিলে দাস পৰিয়ালৰ লোকসকলে ওলাই আহিলে আৰু তেখেতসকলে ক'লে আমাৰ পৰিয়ালৰ আঠজনকৈ সদস্যক নিশা উপৰ্যপৰি আক্ৰমণ কৰিছে আৰু আক্ৰমণ কৰাৰ পিছত আদাগুৰাম থানা আৰক্ষী থানাৰ লোক আহিছিলে ডায়েল হাণ্ড্ৰেডত ফোন কৰাৰ পৰৱৰ্তী পৰ্যায়ত আৰু তেখেতসকলে আহি সেই লোককেইজনক এই স্থানৰ পৰা লৈ গৈছিলে লৈ গৈ
যি হায়াত হস্পিটালত ভৰ্তি কৰাইছিলে, হায়াত হস্পিটালত তেখেতসকলক চিকিৎসা কৰা হৈছিলে, চিকিৎসা কৰি নিশাৰ ভাগতে তেখেতসকলক এই স্থানত এৰি দিয়ে যোৱা হৈছিলে। কিন্তু পৰৱৰ্তী পৰ্যায়লৈকে এই স্থানত আৰক্ষীয়ে টহল নিদিলে বা এই স্থান পৰ্যবেক্ষণ নকৰিলে, যাৰ ফলত পুনৰ তেখেতসকলে ইয়াতে দাদাগিৰি চলাই গ'ল বা মই মতলি চলাই গ'ল ভূমাফিয়া দলটোৱে। যদি চোৱা যায় আজি এতিয়া আমি যি কিছু সময় পূৰ্বৰ বা আগৰ বুলেটিনে দেখুৱাইছিলোঁ, তেখেতসকলক যিধৰণে আক্ৰমণ কৰিছিলে সেই দৃশ্য কিন্তু একেবাৰে কিন্তু নিৰ্মমভাৱে বাণিজ্যিক বিৰতিৰ সময় হৈছে আৰু এই খবৰে গুৱাহাটী মহানগৰীত ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে। বেছি দিন হোৱা নাই, পুনৰ দৰ্শকক মনত পেলাই দিবলৈ বিচাৰিম, ৰিহাবাৰীত তেনেকুৱা এটা ঘটনা ঘটিছিল য'ত প্ৰায় 50 জনীয়া ডকাইতি কৰিবলৈ অহা এটা দলে, ডকাইতৰ দল এটাই বা এক প্ৰকাৰ উগ্ৰ বাহিনীয়ে আহি তাত এখন ফাৰ্নিচাৰ দোকানক টাৰ্গেট কৰি লৈছিল আৰু সেই দুৰ্বৃত্তৰ সেই ফাৰ্নিচাৰ দোকানখনক টাৰ্গেট কৰাৰ পিছত তেওঁলোকে প্ৰায় ক্ষতি বহুখিনি ফাৰ্নিচাৰ লৈ গৈছিল। আৰু তাৰপিছত আন এটা দপদপনিৰ ঘটনা য'ত ভূমাফিয়াই দপদপনি চলাইছে।